ৰখাৰ পৰ ভিডিঅ' চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা ঘণ্টাটো লাহেকৈ টিপি দিব। অঁ জান, অঁ অঁ হেপি দিয়লে হেপি দিয়লে অঁ কি তেওঁ গিফ্ট তুমি মোক কি বুলি ভাব, মই কৰৰ প্ৰতি নহয় তো হ'ব দিম দিম হৈছে তো এটো গিফ্ট দিম হৈছে তো বি দিব মাক পাত্ৰ দিম হ'ব অ' কি লাগিব অ' মই ইমান মাতিছোঁ শুনা কি চিয়াই ডাঙৰ কথা এটা আছে দেখো কি তাৰ তাৰ চিগৰ খাব মানে মোৰ আঠ টকা আছে তই নে টকা নটকা আছে যা এ তুমি নহয় এই বেলেগ চলি আছিল হ'ব দে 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 দিম দে দিম দে দিম দে হৈছে তো কিডনি এটা বেছি হ'লেও দিব লাগিব দে তোমাক কি আৰু হৈছে তই এই তই এইটো ৰাখ মোক নটকা দে মই কি বস্তু হয় এইটো দে ভাল হ'ব দে অঁ অঁ দে দে হ'ব দে হ'ব দে দে যাইছোঁ দে মই এই ঠেকাৰ প্ৰাৰ্থীটো যেতিয়া মই কিবা এটা বনাওঁ আৰু মালামাল হৈ যাম মই তানো এনেকৈ ধৰিম মোক ক'ব দাদা মই পইচা দিম পূৰা মালামাল হৈ যাম ৰ এই ঠাণ্ডাতনো কোনে ঠেকাৰ মাছ দিব ইমান দাদাৰ হে বাদ দে পাদাও লাগছি এই ৰিচি হাততে বাদ দিয়া লাগিব তুমি চব কথা বেগী এডালকে আহিলো হা বেয়া লাগে এইগুলা নুলিবা গম পাইছ না এই হাত দে দে কিয়া গিলি আর পাই এই হাত দে দে ঠাকুর ঐ কি সর তলে চাই আছে নাকি আই এই হাত দে দে ঠাকুর কেন গেনি কি দই গিলি আর পাই হাত দে দে হাতের নলে জীবন ভার বেলেগ হাতের ভাত খাব লাগিব ঐ কোর হাতত পাই দিলা কা মোট এই কি এই হ'ব দিয়া তই কি নাপতা তই ৰ'ব তই কি ভা এইটো উবৰি কে ঐ তোক বাছা বা যাৱাই নেকি এনেকৈ বাজিছিলে ই কাইলৈ এই ফোন মাৰো এটা কথা হেল্ল' ক'ত আছা তই আছোঁ নে একলিগিন এ নামৰু আই অঁ এ আই ইয়াতে আছোঁ আ চাংখানত অঁ দে অ' তুমি ঢেকীয়া বুটলিব জানানে আমাৰ চামলাটো নকৰা হা দে হাত দি হাত দি ক'ত পাতিবি আহিছা তই মাৰিম কটাই দে ইয়ে ইয়েও মানে নাপটো চাদা দিব উঠিছোঁ চাদা পাতি থকা তুমি এতিয়া হাগিছো গম পানা জাষ্ট থাকি আহিলোঁ তাকে ক মোৰ মেচিন নহয় মানুহে দে এতিয়া ক কে মাতিছিলি ব্ৰেকাৰ দিলা দাই মোক শুনি তোক কে লাগেনো অ' দে ভাল হৈছে বহুত ভাল পাইছোঁ বুলি জানা না শুনি আকা কি মানে তোক কে লাগে মান ঘৰত দিনৰ অৱস্থা পাতি ভালেই আছিল অ' কাৰ তোক কে লাগে আই অ' তেল আনিছে কিয় মোক তে আনিছে কিয়া ব্ৰেকআপ কৰাৰ কাৰণে সেইটোৰ কাৰণে কাইলৈ তোৰ কাৰণে ব্ৰেকআপ হাতত পাতি যাবা হেৰি হ'ল কালি আৰু এটা আপি লগাম কোনি তোক কে লাগে হেৰি আই দেখি এটা আপি আই তোক কথা সুধি থাকে মোক কোনি কিয় লাগে তোক কিয় লাগে এ নকা ঘেৱা কিয় এনেকুৱা কৰা এই আপিটো বোলে তোক মস্ত ভালো পাই নকা ঘেৱা কাইলৈ কোনি আই কিয় কম এই এই লাগাল তই এই ইটো ৰাখ তই লাগালি কোৱা আপিৰ নাম প্লিজ কোৱা ভাই আপিটো আপিটো এই ময়ে নাজানো শুনি আই যাৱা মোৰ পাই কাইলৈ ভাল তুমি কৰিব আহিছি হে এনে দাউল দিয়ে মই
ই মুখ খাদাই নেদু নাই বেকার দাউরিছ আরে তো কি দিলা কামো এ পাদা লাগছি এ ইতু উপরে পানি দাও একটা কথা কোনি নেমান হাত দিব পাত বিয়া মুখ দেখাবে দাও আসছি মানে আজি বেদি তে পাত লাগব হেৰি অকলে নেকি হা নহয় লগত চেণ্ডেল আছে নামটো কি ৰিলেক্সো এইটো হৰ কেনে নাম অকলে তোমাৰ চেণ্ডেলৰ নাম হেৰি নাম্বাৰটো দিবা নেকি কথা আছিল আমার কি মানে কি হল তোমাক দেখা পালে মোর হৃদয়ত গলাপ নয় পদুম আই লাভ ইউ গেমাসিয়া তো তুই ইচ্ছে কে কানলে ললিপপ দিম দা এ রবা রবা এ বুঝালতে নালগে বুঝাবো হেৰি তোমাৰ গাৰ্লফ্ৰেণ্ড আছে নেকি এটা আছিল পূজাত লগিছিলোঁ কিন্তু কি হ'ব ঘৰত তাৰপিছতে ব্ৰেকআপ দিছি এটা কথা কি জান না পূজাত আপি বতোৱা আৰু বেলুনখিনি একে কথা সজা নাপাতে ফাটি যায় বা তুমি দেখোন কথা ক'ব জানো হা জানো অলপ এতিয়া মই অপেক্ষা কৰিব নোৱাৰো কাক অপেক্ষা কৰি আছ গবাৰ ঠেল দিবা যাওঁতে মানে হাতে দি থৈছো কিন্তু হাতত গবাৰ লাগছে এইটোত গবাৰ লাগবে কি ঠিক মোৰ বিশ্বাস নাই শুনিছ এতিয়া কি বিশ্বাস হৈছে না সিধা এটা কথা কিন্তু তুমি মোর অ্যানসার নিদিলে কি অ্যানসার এ হেৰি হা আই লাভ ইউ লাভ ইউ টু কি হে ভাই গার্লফ্রেন্ড হাসপাতালু কি এক বেছু হসে নে কি হে হসায়ে কি মুদ্রা নপিলা তোর এখান থপলা কিনকি বুটলে গাই তো জেনে বস্তু দিছিলি মো কি বস্তু আই কি কি মানে মই আঠা টাকা জমা কৰি আঠা কৰিছো এতিয়া তো আঠা দি তো আঠা দি আমি কিনো চিকৰ খাম তুমি জিন্তি নেকি হয় দে জিন্তি কালি তুমি মোৰ গাৰ্লফ্ৰেণ্ড নাছিলা কোনি কাৰ গাৰ্লফ্ৰেণ্ড এতিয়া পতাইছো মই মোৰ গাৰ্লফ্ৰেণ্ড এইটো কি কয় ই তো তো গম পালে এতিয়া পতা নাছিলো মই এইটো হৈ আগে মই কৰি দিম আছো আগে আগে এতিয়া তুমি ক তুমি এয়াৰ গাৰ্লফ্ৰেণ্ড নে এয়াৰ গাৰ্লফ্ৰেণ্ড ইয়াৰ আছিলো আৰু এতিয়া ইয়াৰ এই বুজি লৈছো ভালকে ইয়াক মই ইয়াতো বস্তু ৰক্ষা দিছো তোমাক মই বিশ্বাস কৰি দিছো ৰাখিবা কিন্তু
লুহি গোবরৰ দামত ফেলে দিছে আৰু ই এটো বস্তু বাছৈছি বাছে কিনে মোক আনি দিছে তোমাৰ এক দিছিলো টাকাটো মই আৰু এক দিছিলো ই আৰু কি এগুলা গোবৰ চোবাত সেইকাৰণে মই দিছো মোক পতিয়াল এতিয়া মোৰ ৰোৱাল এতিয়া তাৰমানে এইটো মই ৰাখি দিলি তুমি মোৰ গাৰ্লফ্ৰেণ্ড দেখিলা হৈ অ' মই দিলি মোৰ দ্বাৰাও বটলে হৈ এ মাৰ অতিনো কেনা কৰে কাৰ পাল্লাত পৰিলে মই পলাই ভাল মই মাৰি দিয়ে মাইনে পলালা ঘৰ তাই যাব